হেল্ল' ৰাইজ, কেনে আছে? আজি আপোনালোকক লৈ আহিছোঁ ঢেকিয়াজুলি নগৰ নিম্ন বুনিয়াদী বিদ্যালয়লৈ, DY365 আয়োজিত কৰা এক বিশেষ অনুষ্ঠানলৈ। স্কুলত মই প্ৰৱেশ কৰাৰ সময়ত তেতিয়ালৈকে কাৰ্যক্ৰম আৰম্ভ হোৱা নাছিল। কাৰ্যক্ৰম আৰম্ভ হোৱাৰ আগেয়ে মই এই প্ৰগ্ৰেমটোৰ বিষয়ে দুই এষাৰমান কৈ ল'বলৈ বিচাৰোঁ। এই প্ৰগ্ৰেমটো ঢেকিয়াজুলিত আৰম্ভ হৈছিল চলিত বৰ্ষৰ অৰ্থাৎ 2022 চনৰে 14 ফেব্ৰুৱাৰীত। ঢেকিয়াজুলিত অনুষ্ঠিত হোৱা DY365ৰ এই প্ৰগ্ৰেমটোক বিশেষভাৱে আগবঢ়াই নিয়া আৰু গুৰুত্ব বহন কৰা ব্যক্তিজনেই হ'ল স্থানীয় সাংবাদিক ভাস্কৰ ডেকা। আচলতে DY365ৰ জন্মলগ্নৰে পৰা মই ঢেকিয়াজুলিৰ সাংবাদিক হিচাপে কৰ্মৰত হৈ আছোঁ। ঢেকিয়াজুলিৰ ইতিহাস বা ঢেকিয়াজুলিৰ বিভিন্ন সমস্যা আজি DY365ৰ জৰিয়তে মই ৰাইজৰ আগত দাঙি ধৰিছোঁ। আৰু বিশেষকৈ DY365ৰ এটা নতুন অনুষ্ঠান ৰং বিচাৰি শিক্ষক অনুষ্ঠানটো পৰিচালিকা হৈছে স্নিগ্ধাশিখা, জ্যেষ্ঠ সাংবাদিক DY365ৰ জনপ্ৰিয় এংকৰ স্নিগ্ধাশিখা বৰা। তেখেতে মোক যোগাযোগ কৰিছিল যে এটা অনুষ্ঠান আৰম্ভ হ'ব আৰু প্ৰথম অনুষ্ঠানটো তোমাৰ ঢেকিয়াজুলিত আৰম্ভ কৰিম, আৰম্ভণি ইয়াৰ পৰাই হ'ব। মই ক'লোঁ ঠিক আছে, আহক, স্বাগতম ঢেকিয়াজুলিলৈ। শ্বহীদ নগৰী ঢেকিয়াজুলি আজিও বহু ক্ষেত্ৰত উপেক্ষিত, আৰু শ্বহীদ নগৰী ঢেকিয়াজুলিক শ্বহীদ নগৰী হিচাপে বা শ্বহীদৰ বিষয়টো জনাবলৈ মই নিজে ব্যক্তিগতভাৱে মোৰ নিজৰ নাট্য দল ৰংগপীঠৰ জৰিয়তে যৎপৰোনাস্তি চেষ্টা কৰিছোঁ। সঠিক তথ্য প্ৰকাশ কৰি নাটক এখন ৰচনা কৰি আমি বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত আমি মঞ্চস্থ কৰিছোঁ প্ৰায় 60 অভিনেতা অভিনেত্ৰীৰ জৰিয়তে, যাতে ঢেকিয়াজুলিৰ 13 শ্বহীদৰ বিষয়ে সকলো অৱগত হয়, সকলোৱে ঢেকিয়াজুলিৰ শ্বহীদৰ ত্যাগৰ বিষয়টো তেওঁলোকৰ মানসপটত জিলিকি উঠে। তাৰ বাবে মই নাটক কৰিছিলোঁ 20 ছেপ্টেম্বৰ 1942 বুলি। আৰু মোৰ এটা উদ্দেশ্য হ'ল কি, যেতিয়া মই এই অনুষ্ঠানটোৰ কথা গম পালোঁ তেতিয়া মই ক'লোঁ যে আহক, ঢেকিয়াজুলিৰ বিষয়ে জানিবলগীয়া বহু কথা আছে। ঢেকিয়াজুলিৰ 83 আন্দোলনৰ কথা, 42 আন্দোলনৰ কথা, বা ঢেকিয়াজুলিৰ চাহ বাগিচা বহুত আছে, এটা ঔদ্যোগিক স্থান, ব্যৱসায়িক স্থান, ঢেকিয়াজুলিৰ বিষয়ে জানিবলগীয়া বহুত আছে, বহুতে বহুত কথাই নাজানে। ইমানখিনি পাইছোঁ মই, খুব কম সময় পাইছিলোঁ, 2-3 দিন সময় পাইছিলোঁ। মই ফোন যোগে হওক, হোৱাটছআপ যোগে হওক, ব্যক্তিগতভাৱে হওক, লগ ধৰি বাকী সকলোকে মই আচলতে ইয়ালৈ আমন্ত্ৰণ জনাইছোঁ। সকলো আহক, আহি ঢেকিয়াজুলিৰ বিষয়ে, ঢেকিয়াজুলিৰ ঐতিহ্য, ঢেকিয়াজুলিৰ ইতিহাস, ঢেকিয়াজুলিৰ বুৰঞ্জীৰ বিষয়ে অৱগত কৰক। সেইটোৱে হৈছে এই অনুষ্ঠানটোৰ উদ্দেশ্য। DY365ক মই এই চেগতে মোৰ নিজৰ চেনেল, মই তাতে কৰ্মৰত হৈ আহিছোঁ। গতিকে তেখেতসকলকো মই ধন্যবাদ জনাইছোঁ যে ঢেকিয়াজুলিক নিৰ্বাচন কৰিছে প্ৰথম পৰ্যায়তে এই অনুষ্ঠানটো ইয়াতে শ্বুটিং হ'ব, তেওঁলোকে দৃশ্যগ্ৰহণ কৰিব। তাৰ বাবে মই ধন্যবাদ জনাইছোঁ তেখেতসকলকো। আৰু ঢেকিয়াজুলিবাসীকো কৈছোঁ, সকলোৱে সহযোগ কৰক ঢেকিয়াজুলিৰ বিষয়ে জনাবলৈ, ঢেকিয়াজুলিৰ বিষয়ে বিশ্বক অৱগত কৰিবলৈ আগবাঢ়ি আহক। প্ৰিয় এংকৰ, জ্যেষ্ঠ সাংবাদিক স্নিগ্ধাশিখা বৰা বাইদেউ আমাৰ মাজত আহি উপস্থিত হৈছে। আমি অনুষ্ঠানটি আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ, সেয়ে সমূহ ৰাইজৰ সহায় সহযোগিতা তথা উপস্থিতি আমি DY365ৰ তৰফৰ পৰা একান্তভাৱে কামনা কৰিছোঁ। ধন্যবাদ। এতিয়া এই দৃশ্যটো চাই আপোনালোকে নিশ্চয় গম পাইছে চাগে, ঢেকিয়াজুলিৰ ৰাইজ ইতিমধ্যে উপস্থিত হৈছে এই প্ৰগ্ৰেমত। আৰু এয়া ইফালে ভাস্কৰ দা আৰু স্নিগ্ধা বাইদেউ, প্ৰগ্ৰেমটো আৰম্ভ হৈছিল এটি গীতেৰে। ঢেকিয়াজুলিলৈ আহক সমন্বয়ৰ বাটৰালৈ বা বতৰা চাবলৈ, ঐক্য সম্প্ৰীতি সমন্বয়ৰ বতৰা লৈ যদি কোনোবা আহিব বিচাৰে ঢেকিয়াজুলিলৈ, সদায় ৱেলকাম জনাই, স্বাগতম জনাই। খুব সুন্দৰ এখন গ্ৰন্থ আচলতে, ইয়াত ঢেকিয়াজুলিৰ শীৰ্ষক নাম দিয়া হৈছে ডক্টৰ হৰিপ্ৰসাদ বৰুৱা আৰু ডক্টৰ ডালিমা কাকতি সম্পাদক। এইখন আচলতে প্ৰাথমিক কিতাপ আৰু এই প্ৰগ্ৰেমটোৰ পৰা কিছু সময় আঁতৰি এতিয়া মই আপোনালোকক দেখুৱাবলৈ লৈ গৈ আছোঁ ঢেকিয়াজুলিৰ 11 শ্বহীদৰ স্মৃতিত নিৰ্মাণ কৰা শ্বহীদ স্তম্ভটিলৈ। সব
প্ৰত্যেক দিনলে ৰোৱা হেৰা বাটৰুৱা সেই ঋদ্ধিৰ কথা সোঁৱৰা এবাৰ তোমাৰ আজিৰ দিন ৰচিবৰ বাবে যেতিয়া দিছিলোঁ আমি ইয়াতেই প্ৰাণ বিসৰ্জন। বিশ ছেপ্টেম্বৰ 1942 চনত ঢেকিয়াজুলিত আত্মাহুতি দিয়াসকল এতিয়া মই এই অনুষ্ঠানলৈ ঘূৰি আহিছোঁ। ঘূৰি আহি দেখা পাইছিলোঁ ইতিমধ্যে অনুষ্ঠান বহুখিনি আগবাঢ়িছিল, ঢেকিয়াজুলিত বিশিষ্ট ব্যক্তিসকলৰ ইয়াত বাৰ্তালাপ হৈছিল। এই বাৰ্তালাপ সাক্ষাৎকাৰ অনুষ্ঠানটোতো আপোনালোকে DY365 প্ৰগ্ৰামত দেখা পাবই, গতিকে মই আপোনালোকক বেলেগ অলপহে দেখুৱাব বিচাৰিছোঁ। তেনেহ'লে আহকচোন স্কুলখনৰ ভিতৰলৈকে এপাক যাওঁ, ভিতৰৰ পৰিৱেশটো এপাক চাওঁ। এয়া স্কুলৰ কিছুমান ফটোগ্ৰাফ দেখা পাইছিলোঁ বিভিন্ন সময়ৰ। এয়া ছাৰ বাইদেউসকলৰ ফটো দেখিবলৈ পাইছোঁ। এই ওপৰত যে টিংখিনি, সেই টিংখিনি যদি সেই ৰংটোকে আঁতৰাব বিচাৰে তেতিয়া ডাইনাৰটো তেনেকুৱা সহায় কৰিব। টিং পাতৰ কথা যিহেতু ক'লে সেইখিনি কথা আমি শিকিবলৈ বিচাৰিছোঁ। ডাইনাৰুপে যিখিনি কাম কৰি গৈছে আচলতে, যিখন জেগাত আজি আমাৰ লগত আছে, এটা পুৰণিকলীয়া কিছু ঘৰ, পুৰণিকলীয়া ঘৰবোৰ পৰিৱৰ্তন হোৱাৰ লগে লগে আমি সেই ঘৰবিলাক এৰা বাৰী সদৃশ কৰি পেলাওঁ। সেই ঘৰবিলাকত আমি থকা নাথাকোবা সেইবিলাকত ৰঙা শিল্পৰ কথা কওঁ, নহয় জানো? কিন্তু পুৰণি ঘৰটোকো সেই গ্ৰীণ শিল্পৰে যদি আমি সজাই ঘৰটো খুব বেছি ধুনীয়া লগা হয়, আৰু সেই উদ্দেশ্যটো লৈ আচলতে ডাইনাৰুপ ডাইনাৰুবাজি আমাৰ সৈতে। এইখিনিতে আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে আপোনালোকে নিশ্চয় জানে যে ঢেকিয়াজুলিক শ্বহীদ নগৰী বুলিও কোৱা হয়। কিন্তু কিয় কোৱা হয় ঢেকিয়াজুলিক শ্বহীদ নগৰী বুলি? এই সকলোবোৰ ফেক্ট ইতিমধ্যে আমি আমাৰ অন্য এটা ইউটিউব চেনেলত দিয়ে থৈছোঁ, তাৰে কিছু অংশ আপোনালোকক এতিয়া বৰ্তমান দেখুৱাবলৈ লৈছোঁ। কৰকলতাৰ কুশল কোঁৱৰ কাহিনী জনাজাত হৈছে, কিন্তু ঢেকিয়াজুলিৰ কাহিনী ভাৰতৰ অহিংসা সংগ্ৰামৰ বুৰঞ্জীত এক অদ্বিতীয় ঘটনা, যদিও এই ঘটনাৰ বিৱৰণ এতিয়াও ৰাইজৰ অবিদিত। এই কথা মোৰ নহয়, এই কথা ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ। ধাৰা আক্ৰমণ কৰিবলৈ হাৰাই আমি শান্তিপূৰ্ণভাৱে থানাত পতাকা তুলিম। এই দেশ আমাৰ, কাছাৰী আমাৰ, থানা আমাৰ, এই সকলো আমাৰ, ইয়াত আমাৰ পতাকা উৰিব লাগিব। ইচ্ছা কৰা হ'লে ভলণ্টিয়াৰে ওলোটাই আক্ৰমণ কৰি তাতেই ব্ৰিটিছ বাহিনীক শেষ কৰি দিব পাৰিলে হয়। স্বাধীন ভাৰত কি জয় ধ্বনিৰে আকাশ বতাহ কৰি উঠিল। তেনেকে এই ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাবৰ কাৰণে আমাৰ অন্য এটা ইউটিউব চেনেল সঞ্জয় বৰুৱাত চাবগৈ পাৰে, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আমি তেনেকৈ সংগঠনৰ জ্ঞাপন কৰিবলৈ ওলাইছোঁ, আৰু যেতিয়া যদি জ্যেষ্ঠ নাগৰিক সংস্থাৰ সম্পাদক আছে, আমি তেখেতকো এখন ফুলাম গামোচা আৰু কাটি জাপিৰে সংগঠনৰ জ্ঞাপন কৰিব বিচাৰিছোঁ। আৰু তাৰপিছতেই ঢেকিয়াজুলিৰ লোকনাথ অনু কুমাৰ দাস মহাবিদ্যালয়ৰ অধ্যক্ষ আছে, আমি তেখেতকো সংগঠনৰ জ্ঞাপন কৰিম। এয়া জ্যেষ্ঠ নাগৰিক সংস্থাৰ সম্পাদক, ইয়াৰ পিছতে আমি সংবৰ্ধনা জ্ঞাপন কৰিম। যিসকলে সম্বৰ্ধনা জনাব বিচাৰিছিল, আমি তেখেতসকলক ইয়ালৈ আগবাঢ়ি আহি সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে অনুৰোধ জনাইছোঁ। এয়া শোণিতপুৰ জিলাৰ নাটজ্যোতি সন্মিলনীৰ তৰফৰ পৰা সম্বৰ্ধনা জনাইছে
এই আমাৰ ঢেকিয়াজুলিৰ শাখা খাদ্য সভাৰ সম্বৰ্ধনা জনাইছে বাইদেউ। আৰু ঢেকিয়াজুলি নগৰ নিম্ন বুনিয়াদী বিদ্যালয়ৰ শিক্ষকসকলে শিক্ষয়িত্ৰীসকলে সম্বৰ্ধনা জনাব বিচাৰিছে বাইদেউ। এয়া যিখন বিদ্যালয়ত ঠিক আছে, ধন্যবাদ। আৰু সকলোৰে বাবে অলপ চাহৰ ব্যৱস্থা কৰিছিলোঁ। ছবি আঁকি আছে আৰু সেই খংখবোৰকে উলিয়াই অনাৰ ক্ষেত্ৰত আমাক সহায় আগবঢ়াইছে ডাইনানোম ডাইনাৰূপে। আৰু এইদৰে আচলতে আমি আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আপোনালোকৰ ক'বলগীয়াখিনি ডাইনানোম ডাইনাৰূপৰ জৰিয়তে আমি চৰকাৰী পক্ষৰ ওচৰলৈ লৈ আহিম, টিভিৰ পৰ্দাৰ মাজলৈ লৈ আহিম। সেয়ে আপুনি সাজু হৈ থাকিব। ঢেকিয়াজুলিৰ পৰা আজি বিদায় লৈছোঁ। চাই থাকিব DY365। ধন্যবাদ। অকণ